হাই বন্ধুসকল, গুড মৰ্ণিং বন্ধুসকল। পূজাত যে বহুত কালী পূজাত বহুত মচ মচি কৰিলোঁ, একদম বহুতো ফাটং ফাটং হৈছে বন্ধুসকল। 10 কিলোমিটাৰ মাৰিছোঁ বন্ধুসকল, আজি টাইমিং চাই 11:10 লাগিছে বন্ধুসকল। মই ভাগৰা নাই বন্ধুসকল, মই ভাগৰা নাই বন্ধুসকল। বুকু ফাটং ফাটং লাগিছে বন্ধুসকল, মই ভাগৰা নাই বন্ধুসকল, মই ভাগৰা নাই বন্ধুসকল, মই ভাগৰা নাই, মই ভাগৰা নাই, মই ভাগৰা নাই, মই ভাগৰা নাই বন্ধুসকল, মই ভাগৰা নাই, মই ভাগৰা নাই বন্ধুসকল, মই ভাগৰা নাই।